নমস্কাৰ বন্ধু বান্ধৱীসকল জি এছ ইন এছামিছলৈ স্বাগতম আজি আমি লোচেন জিকিৰ পৰা বিশটা কুৱেশ্যন আলোচনা কৰিম যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্ন হৈছে হোৱাট ইজ দ্য চাইন লেংগুৱেজ অৱ পঞ্জাৱী পঞ্জাৱীসকলৰ ছাইন লেংগুৱেজটো কি এ গুৰমুখী বি গুৰবাণী চি সংস্কৃত ডি প্ৰকৃত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ গুমুখী যে পঞ্জাৱীসকলৰ ছাইন লেংগুৱেজটো কি বুলি জনা যায় গুৰুমুখী গুৰুমুখীটো কোনবিলাকৰ চাইন লেংগুৱেজ পঞ্জাৱীসকলৰ ছাইন লেংগুৱেজ তেনেহ'লে পঞ্জাৱীসকলৰ ছাইন লেংগুৱেজটো কি বুলি জনা যায় গুৰুমুখী বুলি জনা যায় তাৰপিছৰ প্ৰশ্ন উঠিছে বেৰিবেৰী ইজ কষ্ট বাই দ্য লেক অফ হুইচ ভিটামিন কোনটো ভিটামিনৰ অভাৱত বেৰিবেৰী বেমাৰটো হয় এতিয়া বেৰিবেৰী বেমাৰটো কোনটো ভিটামিনত অবাবত হয় এ ভিটামিন এ বি ভিটামিন বি চি ভিটামিন চি ডি ভিটামিন ডি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি ভিটামিন বি তেনেহ'লে ভিটামিন বিৰ অবাবত কোনটো বেমাৰ হয় বেৰিবেৰি বেমাৰটো হয় তেনেহ'লে আমি কি জানিলোঁ যে বেৰিবেৰি বেমাৰটোৰ মুখ্য কাৰণ কি যে যেতিয়া মানৱ দেশত কি ভিটামিন বিৰ অভাৱ হয় তেতিয়া কোনটো বেমাৰ হয় বেৰিবেৰি বেমাৰটো হয় তেনেহ'লে ভিটামিন বি ৰ অভাৱত কোনটো বেমাৰ হয় বেৰিবেৰি বেমাৰ হয় তাৰপিছৰ প্ৰশ্নটো হৈছে হোৱাইট ৰিভলিউচন ইজ এছ'চিয়েটেড উইথ হুইচ থিংচ যিটো হোৱাইট ৰিভলিউচন আছিল এই হোৱাইট ৰিভলিউচনটো কোনটো বস্তুৰ লগত জড়িত বা কোনটো বস্তুৰ ওপৰত বেছ কৰি কি হৈছিল হোৱাইট ৰিভলিউচন হৈছিল এ এগছ বি মিল্ক চি পটেটো ডি ৰাইচ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মিল্ক গাখীৰ এতিয়া গাখীৰটো হ'ল কি যে হোৱাইট ৰিভলিউচনৰ লগত জড়িত থকা বস্তুটো যে হোৱাইট ৰিভলিউচনটো কিৰ ওপৰত হৈছিল মিল্কৰ ওপৰত হৈছিল তেওঁলোকে যদি কোৱা হয় হোৱাইট ৰিভলিউচনৰ লগত কোনটো বস্তু জড়িত মিল্ক গাখীৰ আৰু যদি কোৱা হয় চিলভাৰ ৰিভলিউচনৰ লগত কোনটো বস্তু জড়িত সেইটো হ'ব এগ এগটো হ'ল চিলভাৰ ৰিভলিউচনৰ লগত জড়িত আৰু পটেটো হ'ল ৰাউণ্ড ৰিভলিউচনৰ লগত জড়িত যে ৰাউণ্ড ৰিভলিউচনৰ লগত কোনটো জড়িত পটেটো আলু আৰু চিলভাৰ ৰিভলিউচনৰ লগত কোনটো জড়িত এগ হোৱাইট ৰিভলিউচনৰ লগত মিল্ক তেনেহ'লে আমি তিনিটা পালোঁ যে চিলভাৰ ৰিভলিউচনৰ লগত জড়িত হ'ল এগ ৰাউণ্ড ৰিভলিউচনৰ জড়িত হ'ল পটেটো আৰু হোৱাইট ৰিভলিউচনৰ লগত জড়িত হ'ল মিল্ক তাৰপিছত প্ৰশ্নটো হৈছে হাউ মেনী টাইমছ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ইম্প'ষ্ট ইন ইণ্ডিয়া ইয়ে যে বৰ্তমান সময়লৈ ভাৰতবৰ্ষত মুঠ কেইবাৰ বিত্তীয় জৰুৰীকালীন ক্ষমতা বা যিটো ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ঘোষণা কৰা হৈছিল এ জিৰ' বি ওৱান চি থ্ৰী ডি ফ'ৰ আৰু ইয়াৰ শুদ্ধোত্তৰটো হ'ল অপশ্যন এ জিৰ' যে বৰ্তমান সময়লৈ ভাৰতবৰ্ষত এবাৰো যিটো ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি যিটো বিত্তীয় জৰুৰীকালীন ক্ষমতা এইটো এতিয়ালৈ এবাৰো ঘোষণা কৰা হোৱা নাই আৰু এইটো কোনটো আৰ্টিকলত কোৱা হৈছে এইটো আৰ্টিকল বা অনুচ্ছেদ থ্ৰী হাণ্ড্ৰেড ছিক্সটিত কোৱা হৈছে তেনেহ'লে যদি কোৱা হয় যে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চিৰ কথা সংবিধানৰ কোনটো অনুচ্ছেদত কোৱা হৈছে আৰ্টিকেল নাম্বাৰ থ্ৰী হাণ্ড্ৰেড ছিক্সটি আৰু যদি কোৱা হয় ষ্টেট ইমাৰ্জেঞ্চি যিটো ৰাজ্যিক জৰুৰীকালীন ক্ষমতা এইটো কোনটো আৰ্টিকলত কোৱা হৈছে এইটো আৰ্টিকেল নাম্বাৰ থ্ৰী হাণ্ড্ৰেড ফিফটি ছিক্সত কোৱা হৈছে আৰু যদি কোৱা হয় নেশ্যনেল ইমাৰজেঞ্চি বা ৰাষ্ট্ৰীয় জৰুৰীকালীন ক্ষমতা এইটো কোনটো আৰ্টিকলত কোৱা হৈছে এইটো আৰ্টিকেল নাম্বাৰ থ্ৰী হাণ্ড্ৰেড ফিফটি টুত কোৱা হৈছে তেনেহ'লে আমি কি কি পালোঁ যে আমাৰ নেশ্যনেল ইমাৰ্জেঞ্চিটো আৰ্টিকেল নাম্বাৰ থ্ৰী হাণ্ড্ৰেড ফিফটি টুত কোৱা হৈছে আৰু ষ্টেট ইমাৰ্জেঞ্চিটো আৰ্টিকেল নাম্বাৰ থ্ৰী হাণ্ড্ৰেড ফিফটি ছিক্সত কোৱা হৈছে আৰু ফাইনেন্সিয়েল ইমাৰজেঞ্চিটো আৰ্টিকেল নাম্বাৰ থ্ৰী হাণ্ড্ৰেড ছিক্সটিত কোৱা হৈছে তাৰপিছৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়াৰ ইউটিউব ৱাজ ইষ্টাব্লিছ যিটো ইউটিউব আপোনালোকে যিটো ভিডিঅ' চাই আছে যি ইউটিউব চেনেলটো এইটো কেতিয়া গঠন কৰা হৈছিল ইউটিউবটো কেতিয়া গঠন কৰিছিল অপশ্যনবোৰ হ'ল এ টু থাউজেণ্ড ওৱান বি টু থাউজেণ্ড টু চি টু থাউজেণ্ড ফ'ৰ ডি টু থাউজেণ্ড ফাইভ আৰু ইয়াৰ শুদ্ধত্তটো হ'ল অপশ্যন ডি টু থাউজেণ্ড ফাইভ এই যিটো ইউটিউব এইটো কেতিয়া গঠন কৰিছিল টু থাউজেণ্ড ফাইভ দুহেজাৰ পাঁচ চনত গঠন কৰা হৈছিল তাৰপিছৰ প্ৰশ্ন উঠিছে ইউনেস্ক' গিফ্ট কলিংগ এৱাৰ্ড ইন হুইচ ফিল্ড ইউনেস্ক'য়ে যিটো কলিংগ পুৰস্কাৰ দিয়ে এইটো কোনটো দিশত দিয়া হয় কোনটো ফিল্ডত দিয়া হয় আৰু অপশ্যনবোৰ হ'ল এ কালচাৰ বি আৰ্ট চি ছাইন্স ডি ছ'চিয়েল ৱেলফেয়াৰ আৰু ইয়াৰ শুদ্ধোত্তৰটো হ'ল অপশ্যন চি ছাইন্স ছাইন্সত কি কৰা হয় কলিংগ এৱাৰ্ডটো দিয়া হয় তেনেহ'লে যদি কোৱা হয় যে কলিংগ এৱাৰ্ডটো কিহত দিয়া হয় ছাইন্সত দিয়া হয় বিজ্ঞানত দিয়া হয় তাৰপিছৰ প্ৰশ্ন উঠিছে ফাৰ্ষ্ট ষ্টেট হুইচ হেজ বিন ক্ৰিয়েটেড অন দ্য বেচিছ অফ লেংগুৱেজ যে ভাৰতবৰ্ষত পোন প্ৰথমবাৰৰ বাবে কোনটো ভাষাৰ ওপৰত ভিত্তি কৰি কোনটো ৰাজ্য গঠন কৰা হৈছিল যে ভাষাৰ ওপৰত ভিত্তি কৰি ভাৰতবৰ্ষত পোনপ্ৰথমবাৰৰ বাবে কোনটো ৰাজ্য গঠন কৰা হৈছিল আৰু অপশ্যনবোৰ হ'ল এ তেলেংগানা বি আছাম চি মেঘালয়া ডি অন্ধ্ৰপ্ৰদেশ আৰু ইয়াৰ শুদ্ধত হ'ল অপশ্যন ডি অন্ধ্ৰ প্ৰদেশ তেনেহ'লে ভাষাৰ ওপৰত ভিত্তি কৰি কোনটো ৰাজ্য পোনপ্ৰথমবাৰৰ বাবে গঠন কৰাইছিল সেইটো হ'ল অন্ধ্ৰপ্ৰদেশ আৰু এইটো কেতিয়া গঠন কৰা হৈছিল এইটো গঠন কৰাইছিল নাইনটিন ফিফটি থ্ৰিত তেনেহ'লে আমি ইয়াত দুটা ভালোঁ কি যে নাইণ্টিন ফিফটি থ্ৰিত পোনপ্ৰথমবাৰৰ বাবে যিটো প্ৰথম ষ্টেট আছিল ভাৰতৰ প্ৰথম ৰাজ্যখনে কেতিয়া গঠন কৰাইছিল নাইনটিন ফিফটি থ্ৰিত আৰু এইটোৰ নাম কি আছিল অন্ধ্ৰপ্ৰদেশ এইটো কিহৰ ওপৰত ভিত্তি কৰি গঠন কৰা হৈছিল ভাষাৰ ওপৰত ভিত্তি কৰি গঠন কৰা হৈছিল তাৰপিছৰ প্ৰশ্ন উঠিছে হুইচ অব দ্য ফলয়িং ইজ নন এজ দেশবন্ধু যে তলুৱাৰ কোনজনক দেশবন্ধু বুলিও জনা যায় বা দেশবন্ধু বুলি কাক জনা যায় এ জৱাহৰলাল নেহৰু বি মহাত্মা গান্ধী চি চিয়াৰ দাস ডি ৰাজেন্দ্ৰ প্ৰসাদ আৰু ইয়াৰ সুদৰ টোত অপশ্যন চি চিয়াৰ দাস চিত্তৰঞ্জন দাস এই চিয়াৰ দাসক কি বুলি জনা যায় দেশবন্ধু বুলি জনা যায় তাৰপিছৰ প্ৰশ্নটো হ'ল হাউ মেনী স্পকচ আৰ দিয়াৰ ইন অশোক চক্ৰ যিটো অশোক চক্ৰ আছে এইটোত কিমানটা শলা আছে মুঠ কিমানটা স্পক আছে তাতে আৰু অপশ্যনবোৰ হ'ল এ টুৱেণ্টি ওৱান বি টুৱেণ্টি টু চি টুৱেণ্টি থ্ৰী ডি টুৱেণ্টি ফ'ৰ আৰু ইয়াৰ শুদ্ধোত্তৰটো হ'ল অপশ্যন ডি টুৱেণ্টি ফ'ৰ যিটো অশোক চক্ৰ আছে এই অশোক চক্ৰত কিমানটা শলা আছে ট'টেল কিমানটা স্পক আছে টুৱেণ্টি ফ'ৰ চৌব্বিছটা তার পিছর প্ৰশ্নটো হল হু হ্যাজ বিল্ড এলাহাবাদ ফোর্ট এলাহাবাদৰ এলাহাবাদ দুর্গ এই দুৰ্গটো কোনে বনাইছিল বা কোনে স্থাপন করেছিল আর অপশনব হল এ ফিরোজাহ তুগলক বি শাহজাহান সি জালালুদ্দিন আকবর ডি ইব্রাহিম লোডি আর ইয়ার শুদ্ধত্বটো হল অপশন সি জালালুদ্দিন আকবর এলাহাবাদৰ এলাহাবাদু ফোর্ট এলাহাবাদ দুৰ্গটো কোনে বনাইছিল জালালুদ্দিন আকবৰে বনাইছিল তেনেহ'লে মনত ৰাখিব এইটো যে এলাহাবাদৰ যিটো দুৰ্গ এই দুৰ্গটো কোনে বনাইছিল জালালুদ্দিন আকবৰ তাৰ পিছৰ প্ৰশ্ন উঠিছে হুইচ ইজ দ্য চাউদাৰ্ণ মষ্ট এৰিয়া অফ ইণ্ডিয়ান লেণ্ড যিটো ভাৰতৰ যিটো ভূখণ্ড আছে ইয়াৰ আটাইতকৈ দক্ষিণ দিশত বা দক্ষিণফালে কোনটো অংশ আছে বা এই অংশটোক দক্ষিণৰ অংশটোক কি বুলি কোৱা হয় এ ইন্দ্ৰা পইণ্ট বি কন্যাকুমাৰী চি কেৰেলা ডি তামিলনাডু আৰু ইয়াৰ সুদত্তৰটো হৈছে অপশ্যন বি কন্যাকুমাৰী যে ভাৰতৰ ভূখণ্ডৰ আটাইতকৈ দক্ষিণ ফালে তাৰমানে তল পিন্ধে একেবাৰে যে কি আপোনালোকে যেতিয়া মেপটো চাব তেতিয়া একেবাৰে তল পিন্ধে চাব তাতে সেইটো কি বুলি জনা যায় কন্যাকুমাৰী বুলি জনা যায় একেবাৰে তলত চাব সেইটো কি কন্যাকুমাৰী তাৰপিছৰ প্ৰশ্ন উঠিছে হুইচ অফ দ্য ফলয়িং ভিটামিন ফাউণ্ড ইন গোচবিৰি যিটো গোচবিৰি আমলা বুলি কয় যে এই গোচবিৰিত কোনটো ভিটামিন পোৱা যায় আৰু অপশ্যনবোৰ হ'ল এ ভিটামিন এ বি ভিটামিন বি চি ভিটামিন চি ডি ভিটামিন ডি আৰু ইয়াৰ শুদ্ধত্বটো হ'ল অপশ্যন চি ভিটামিন চি যে গোচবিৰিত বা আমলাত কোনটো ভিটামিন পোৱা যায় চি যদি কোৱা হয় আমলাত কোনটো এচিড পোৱা যায় তেতিয়া হ'ব চাইট্ৰিক এচিড এচিডৰ কথা ক'লে চাইট্ৰিক এচিড আৰু যদি কোৱা হয় ভিটামিন ভিটামিন চি তাৰ পিছৰ প্ৰশ্নটো হ'ল হু ৱাজ দ্য ফাৰ্ষ্ট গৱৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন আছিল আৰু অপশ্যনবোৰ হ'ল এ লৰ্ড কেনিংহাম বি লৰ্ড কৰ্ণৱালিছ চি লৰ্ড উইলিয়াম বেণ্ডিং লৰ্ড ৱ ৱ ৱেলিংটন আৰু ইয়াৰ শুদ্ধত্ত হ'ল অপশ্যন চি লৰ্ড উইলিয়াম বেণ্টিং যে ভাৰতবৰ্ষৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কণ আছিল লৰ্ড উইলিয়াম বেণ্টিং এতিয়া যদি কোৱা হয় বেংগলৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন আছিল যে ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কণ লৰ্ড উইলিয়াম বেণ্টিং আৰু যদি কয় বেংগল বেংগলৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল ৱাৰেন হেষ্টিংছ আৰু যদি কোৱা হয় ভাৰতৰ প্ৰথম বাৰ্ছৰে কোন আছিল তেতিয়া হ'ব লৰ্ড কেনিং তেনেহ'লে যদি কোৱা হয় প্ৰথম ভাৰচৰ তেতিয়া হ'ব লৰ্ড কেনিং যদি কোৱা হয় ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া লৰ্ড উইলিয়াম বেণ্টিং যদি কোৱা হয় ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল তেতিয়া হ'ব ৱাৰেন হেষ্টিং তাৰ পিছৰ প্ৰশ্ন উঠিছে হুইজ দ্য ছুপ্ৰিম কমাণ্ডাৰ অৱ ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছ যে ইণ্ডিয়ান আৰ্ম ফ'ৰ্চৰ সামৰিক বাহিনীৰ ছুপ্ৰিম কমাণ্ডাৰ কোন হয় আৰু অপশ্যনবোৰ হ'ল এ প্ৰাইম মিনিষ্টাৰ বি ভাইচ প্ৰেছিডেণ্ট চি প্ৰেছিডেণ্ট ডি চিফ জাষ্টিছ অৱ ইণ্ডিয়া আৰু ইয়াৰ শুদ্ধত্তৰটো হ'ল অপশ্যন চি প্ৰেচিডেণ্ট যে ভাৰতৰ ৰাষ্ট্ৰপতি ভাৰতৰ সামৰিক বাহিনীৰ কি মুখ্য চিফ সামৰিক বাহিনীৰ মুখ্য চিফ কোন ভাৰতৰ ৰাষ্ট্ৰপতি তাৰপিছৰ প্ৰশ্নটো হ'ল ফিচ টেক ব্ৰেড বাই যে মাছবোৰে বা মাছে কিহেৰে উশাহ লয় আৰু অপশ্যনবোৰ হ'ল এ হাৰ্ট বি লাংছ চি গিলছ ডি মাউথ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গিলছ এই মাছৰ যিটো ফুল থাকে যে এই ফুলটোৰ জৰিয়তে মাছে কি কৰে উশাহ লয় তেনেহ'লে মাছে উশাহ কিহৰ জৰিয়তে লয় মাছৰ যিটো ফুল থাকে সেই ফুলটোৰ জৰিয়তে উশাহ লয় তাৰপিছৰ প্ৰশ্নটো হৈছে হু গেভ দ্য শ্লোগান ইন ক্লাব এই ইনক্লাব শ্লোগানটো কোনে দিছিল অপশ্যনবোৰ হ'ল এ সুভাষ চন্দ্ৰ বোষ বি ভাল গংগাধৰ তিলক চি হজৰত মহানী ডি ৰাজগুৰু আৰু ইয়াৰ শুদ্ধত্তৰটো হ'ল অপশ্যন চি হজৰত মহানী এই হসৰত মহানীয়ে কি কৰিছিল পোন প্ৰথমবাৰৰ বাবে যিটো ইনক্লাব যিটো শ্লোগান এইটোৱে প্ৰথমবাৰৰ বাবে দিছিল আর যদি আপনাদের যদি কেতিয়াবা অপশনত যদি হসরত মোহানি না থাকে যদি ভগৎ সিং থাকে হসরত মোহানি নাই তিন ভগৎ সিং তেতিয়া দিব যদি হসরত মোহানি না থাকে দিব আর যদি হসরত মোহানিও থাকে ভগৎ সিংও থাকে হসরত মোহানি হে হব তার প্রশ্নটিস এফার লেফট কংগ্রেস সুভাষ চন্দ্ৰ বোস ফাউন্ডেড হুইজ গ্রুপ যে সুভাষ চন্দ্ৰ বোছে কংগ্ৰেছ এৰাৰ পিছত কোনটো দল বা কোনটো গ্ৰুপ গঠন কৰিছিল আৰু অপশ্যনবোৰ হ'ল এ অল ইণ্ডিয়া ফৰৱাৰ্ড ব্লক বি চল' দেলহী গ্ৰুপ চি আজাদ হিন্দ ডি ৰাণী লক্ষ্মীবাই ৰেজিমেণ্ট আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ অল ইণ্ডিয়া ফৰৱাৰ্ড ব্লক যে সুভাষ চন্দ্ৰ বোছ কি কৰিছিল কংগ্ৰেছ এৰাৰ পিছত অল ইণ্ডিয়া ফৰৱাৰ্ড ব্লক গঠন কৰিছিল আৰু এইটো ক'ত গঠন কৰিছিল এইটো গঠন কৰিছিল কলকাতাত তেতিয়া কেলকাতা বুলি কোৱা হৈছিল এতিয়া কলকাতা তেনে যদি কোৱা হয় অল ইণ্ডিয়া ফৰৱৰ্ডব সুভাষ চন্দ্ৰ বোষ ক'ত গঠন কৰিছিল কলকাতাত কেতিয়া গঠন কৰিছিল নাইনটিন থাৰ্টি নাইনত যদি কোৱা হয় অল ইণ্ডিয়া ফৰৱাৰ্ডবোৰক কোনে গঠন কৰিছিল সুভাষ চন্দ্ৰ বোষ ক'ত গঠন কৰিছিল কলকাতা কেতিয়া নাইনটিন থাৰ্টি নাইনত তাৰ পিছৰ প্ৰশ্ন উঠিছে জে পি চেণ্ডাৰ্ছ ৱাৰ স্কিল্ড ইন হুই চিটি এই জে পি চেণ্ডাৰ কোন আছিল এজন ব্ৰিটিছ বিষয়া আছিল এই ব্ৰিটিছ বিষয়াজনক কোনটো চিটিত কোনটো চহৰত কি কৰিছিল মাৰি পেলোৱা হৈছিল আৰু অপশ্যনবোৰ হ'ল এ বিহাৰ বি লাহোৰ চি বম্বে ডি ৰেংগন আগতে বম্বে কৈছিল এতিয়া কি কয় মুম্বাই বুলি কয় তেনেহ'লে ইয়াৰ সুদ্ৰত্তৰটোৰ কি অপশ্যন বি লাহোৰ এই জে পি চেণ্ডাৰক ক'ত মাৰি পেলোৱা হৈছিল লাহোৰত তাৰপিছৰ প্ৰশ্নটো হ'ল হো ছিট বেক টু বেদ কোনে কৈছিল যে বেদলৈ ঘূৰি যাওঁ বা উভতি যাওঁ এই কথাষাৰ কোনে কৈছিল যে বেদলৈ উভূতি যাওঁ আৰু অপশ্যনবোৰ হ'ল এ ৰাজা ৰামমোহন ৰয় বি স্বামী বিবেকানন্দ চি স্বামী দয়ানন্দ সৰস্বতী ডি মদন মোহন মালৱী আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি স্বামী দয়ানন্দ সৰস্বতী তেনেহ'লে এইটো কোনে কৈছিল যে ভেদলৈ ঘূৰি যাওঁ এই কথাকাৰ স্বামী দয়ানন্দ সৰস্বতীয়ে গৈছিল তাৰ পিছৰ প্ৰশ্নটো হ'ল হু হেজ গিভেন দ্য কনচেপ্ট অফ খালচা যিটো শিখসকলৰ যিটো খালচা কনচেপ্ট এই খালছা কনচেপ্টটো কোনে দিছিল আৰু অপশ্যনবোৰ হ'ল এ গুৰু অংগদেৱ বি গুৰু নানক দেৱ চি গুৰু ৰামদাস ডি গুৰু গোবিন্দ সিং এই খালচা কনচেপ্টটো কোনজন গুৰুৱে দিছিল আৰু ইয়াৰ শুদ্ধোত্তৰটো হ'ল অপশ্যন ডি গুৰু গোবিন্দ সিং গুৰু গোবিন্দ সিঙে কি কৰিছিল খালচা কনচেপ্টটো দিছিল এতিয়া যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব থেংক ইউ ফৰ ৱাচিং